গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই আনাডাৰ এপিছ'ড। আজি ভাবিছোঁ আপোনালোকক আমাৰ বাৰীখনত কি কি আছে সেইখিনি দেখাব বিচাৰিছোঁ। আগতেও দেখুৱাইছোঁ আমাৰ বাৰী যেনেকৈ অৰ্গেনিক খেতি কেনেধৰণে কৰিছোঁ, বহুতে কমেণ্টত বিচাৰি আছে। সেইকাৰণে ভাবিছোঁ আজি আপোনালোকক বাৰীখন ফুল ডিটেইলছত গোটেইখিনি দেখাবলৈ চেষ্টা কৰি আছোঁ। এফালে চাওক, প্ৰথমতে এজোপা হৈছে জালুক। আমাৰ জালুক যিহেতুকে কিনিব নালাগে, গোটেই বছৰটো হৈ যায়, এজোপা আছে জালুক। এফালে এজোপা আছে, আগতে আৰু আছিলে, এতিয়া জালুকখিনি মৰিলে, এতিয়া দুজোপাই আছে, দুজোপাই আমাৰ বছৰটো হৈ যায়, পৰা হ'ল, পৰাখিনি থোৱা আছে। এইফালে চাওক আছে জাহাজী কল, এয়া জাহাজী কল আছে, এইখিনি ৰুই আছোঁ, এইকেইজোপা এতিয়া লাগি আছে, থোকা আছিলে এইখিনি কাটিলোঁ, কটা হৈ গ'ল। তাৰপাছত এইফালে আছে মালভোগ কল, এই আপোনালোকক দেখাই আছোঁ, মালভোগ কল আছে। এইফালে এজোপা আছে একদম পিয়'ৰ মালভোগ, মালভোগত তিনিটা চাৰিটামান জাত আছে, মেবি মই ইমানখিনি নাজানো, কিন্তু আমাৰ ঘৰত মালভোগত দুটা জাত আছে, আপোনালোকক দেখাই আছোঁ। তাৰপাছত এইফালে দি আপোনালোকক আনি আছোঁ বাৰীৰ মাজলৈ। এইফালে চাওক আছে আদা, এইখিনি আদা আছে, এতিয়া আদা খানি খাই আছোঁ। এইফালে বিলাহী, বিলাহী আছে, তাৰ এইফালে ডাঙৰ ডাঙৰ বিলাহীটো এইফালে দেখি আছে। তাৰপাছত এইফালে কণ বিলাহী, সেইটো আমাৰ লোকেল যিটো বিলাহী সেইটো আছে। এইফালে আছে কেৰেলা, এইখিনি গোটেইখিনি তিতা কেৰেলা, আপোনালোকে দেখিছে তিতা কেৰেলা লগা নাই, লাগিব, এইবিলাক ফুল ধৰিছে আৰু তিতা কেৰেলা, আপোনালোক দেখাই আছোঁ ফুল ধৰিছে তিতা কেৰেলা আৰু লাগিব, এইখিনি বহাগ বিহুলৈ তিতা কেৰেলা হৈ যাব, তাৰ আগতো হৈ যাব পাৰে। এইখিনি সৰু সৰু কলি ধৰিছে, এইপিনে চাওক এইবোৰ বিলাহী, বৰ বিলাহী লাগি আছে কিন্তু পকা নাই, আপোনালোক জুম কৰি দেখাই আছোঁ, এয়া চাওক এয়া এইখিনি পকা নাই, পকিব এইফালে, এইখিনি গোটেইখিনি কণ বিলাহী। এইফালে এতিয়া বাৰীৰ ভিতৰত গোটেইখিনি প্ৰথম আগফালৰ পৰা দেখাই আছোঁ, তাৰপৰা পিছফালে গোটেইখিনি আপোনালোকক দেখাম, ফুল ডিটেইলছত দেখাবলৈ চেষ্টা কৰি আছোঁ। এইফালে চাওক আনি আছোঁ বাৰীৰ মাজলৈ আহি আছোঁ। এতিয়া এইফালে আছে এইটো কঁঠাল পুলি দেখিছে, কঁঠাল, তাৰপাছত এইফালে আছে ৰভাব টেঙা, মই দেখাই আছোঁ ৰভাব টেঙা গছ। এইফালে জাহাজী কল লাগি আছে, এইফালে চাওক এইফালে জাহাজী কল লাগি আছে। তাৰপাছত এইফালেদি পাণ তামোল সকলোখিনি আছে, এইখিনি কিনিবৰ কোনো প্ৰয়োজন নাই। এইফালে দি আছে কাজি নেমু, তোমাক দেখাই আছোঁ, এইফালে দুজোপা আছে কাজি নেমু, এইটোজোপা কাজি নেমু এতিয়া লাগি আছে, এইটোজোপা কাজি নেমুৰ কাৰণে আমাৰ কাজি নেমু কিনিবলগীয়া নহয়, এইটোজোপাই আমাৰ বিকিবহে পাওঁ কাজি নেমু। এইফালে দি আছে পাণপুলি, এইটো পচোৱা আছে। এইফালে খাচী খেতি আছে, আপোনালোকে দেখিছে এইজোপা হৈছে আটলাছ, দেখিছে এইজোপা আমিও খাওঁ, বান্দৰেও নি খাই থাকে। এইফালে সেইখিনি খাচী পুলি পচাই ৰাখিছোঁ, খাচী পুলি। এইফালেদি এইটো আপোনালোকে দেখিছে আমাৰ দানা বনোৱা ঘৰ, দানাও বনাওঁ, ভাত পানীও কেতিয়াবা বনোৱা হয়, এইফালে দুটা চলুকুৱা আছে, দেখি আছে আপোনালোকে। এইফালেদি এতিয়া লৈ আহিলোঁ, এইফালে আছে পাণ, পাণ আছে চাৰিজোপা পাণ আছে, এয়া দেখিছে এই দুজোপা আছে। এইফালে আছে ইয়াত তামোল আছে, এইয়া চক তামোল লাগি আছে, তামোল লাগি আছে, পাণ এতিয়া কমিছেগৈ, পৰা হৈ আছে, বাৰিষা ছিজনত পাণটো পূৰা হৈ যায়। এইফালে জলকীয়া, এজোপা চক জলকীয়া আছে, আপোনালোকে দেখাই আছোঁ জলকীয়া, এইফালেও কল আছে। এইজোপা হৈছে মহানিম, মহানিম দেখিছে, মহানিমটো স্বাস্থ্যৰ কাৰণে লাগে, ছালৰ কাৰণে, স্কিনৰ কাৰণে ভাল, মহানিমটো থাকিব লাগে বাৰীত। তাৰপিছত এইফালে এজোপা হৈছে চেনিয়া কল, চক এজোপা চেনিয়া কল, আপোনালোকক ফুল ডিটেইলছত আজি বাৰীখন দেখাবলৈ চেষ্টা কৰি আছোঁ। এইজোপা হৈছে জলফাই, এজোপা দেখিছে, এজোপা জলফাই, জলফাই এইবাৰ বেছি নালাগিলে, আগত সৰহকৈ লাগে, এইবাৰ অলপ জলফাই কম লাগিলে। এইফালেদি লৈ আহি আছোঁ, এইফালেদি আপোনালোকে চাওক এইজোপা হৈছে বগৰী, এইটো বগৰীটো বগা বগা যিটো লাগে সেইটো বগৰী, মানে বহুতে সেইটো জানে, বহুতে নাজানে, এইবিলাক খাচী, এইবিলাক খাচী ৰোৱা আছে। আপোনালোকক এতিয়া পিছফালে লৈ যাওঁ, পিছফালে কি কি খেতি আছে, এতিয়া আছোঁ বাৰীৰ পিছফালে, আপোনালোকক পিছফালৰ বাৰীখন দেখাবলৈ চেষ্টা কৰোঁ। মানে চাওক এইফালে আছে পিঁয়াজৰ খেতি, এইফালে কিয় পিঁয়াজ কৰা আছে, এইফালে ডাঙৰ পিঁয়াজটো আৰু এইফালে গুটি সিঁচা যিটো পিঁয়াজ আছিলে সেইটো মাজে মাজে আছে, আপোনালোকক দেখাই আছোঁ এইটো গুটি সিঁচাটো। এইফালে দি আছে পিঁয়াজ আৰু এইফালে আছে এইখিনি নহৰু, এইখিনি নহৰু কৰা আছে। এইফালে আছে এজোপা কণ বিলাহী, এইফালে বেঙেনা, এইফালে দেখিছে এইটো অমিতা পুলি আছে। তাৰপাছত এইফালে দি আপোনালোকক লৈ আহিছোঁ এইফালে এইটো চাওক, এইটো হৈছে ফেচবিন, ফেচবিনৰ খেতি কৰা আছে। এইফালে এজোপা তিতা কেৰেলা, এজোপা কেৰেলা এতিয়া খাই থকা হৈছে, তিতা কেৰেলা এজোপা গছজোপা মৰিছেগৈ, এজোপা বুঢ়া হৈছে, এইফালে দি আছে এইটো খৰুৱা বেঙেনা, এইটো কমলা টেঙা পুলি হৈ আছে। এইফালে আছে লাই শাক, আপোনালোক দেখাই আছোঁ, এইফালে দি আছে আলু, এয়া আলু, আপোনালোক
দেখাই আছো। এইটো বোম্বাই ডাঙৰ আলুটো, এবাৰ সৰু আলু কৰা নাই, অকল ডাঙৰ আলুৱে কৰা হৈছে। ডাঙৰ আলু আপোনালোকক দেখাইছোঁ। এইফালেদি এইটো আছে, এইফালে ঘৰুৱা বেঙেনা দেখিছে, এইফালে এইখিনি চুকা শাক আছে মানে পালেং আছিলে, এইফালেদি এইটো আলু দিয়া গাঁত, এইটো মোৱা আলু দিয়া গাঁত আছিলে, মোৱা আলু কাঠ আলু। এইফালেতো অমিতা বান্দৰে লৈ গৈছে পাতবোৰ, অমিতা আছে। এইফালেদি আছে ওলকবি, এইখিনি খাই শেষ হৈছেগৈ আৰু। এইফালে আছে ওলকবি, এইফালে লাই শাক দেখি আছে, লাই শাক আছে ইয়াত। এতিয়া বাৰী মাজলৈ আহি আছোঁ, দেখাই আছোঁ লাই শাক। এইফালে এইখিনি ওলকবি আছে, এইফালেদি দেখাইছোঁ, এইফালে আছে গাজৰ। গোটেইখিনি আপোনালোকক কি কি আছে দেখাবলৈ চেষ্টা কৰি আছোঁ। এইখিনি গাজৰ দেখিছে, এইফালে বন্ধাকবি, বন্ধাকবি খাই আছোঁ, এইখিনি বান্ধৰা নাই, এইখিনি অলপ দিন লাগিব। এইখিনি বন্ধাকবি দিয়া খাই আছোঁ। এইফালেদি এইখিনি চোকা গছ, এইখিনি হৈ গৈছে, এইখিনি এতিয়া ফুলিছে, এইখিনি সচলৈ ৰাখিব লাগিব। এইফালে পালেং গছ, এইফালে পালেঙো ৰাখিব লাগিব সচলৈ। এইফালেদি এইখিনি ওলকবি খোৱা হৈ গ'ল। এতিয়া ওলকবি খোৱা জেগাটোত এতিয়া এইখিনি দিয়া হৈছে ডাংগুটি, ডাংগুটি দিয়া হৈ গৈছে, ডাংগুটি পুলি হৈ গৈছে। এইফালে এইখিনিও বন্ধাকবি, এইফালে আপোনালোকক দেখাই আছোঁ ষ্ট্ৰবেৰী। এইবাৰ যেতিয়া ষ্ট্ৰবেৰী খেতি কৰিছোঁ, আপোনালোকক জুম কৰি দেখাইছোঁ, চাওক ষ্ট্ৰবেৰী এয়া কলি ওলাই আহিছে। এতিয়া ষ্ট্ৰবেৰী লাগিব ধৰিছে, এয়া চাওক ফুলি আছে ষ্ট্ৰবেৰী, ষ্ট্ৰবেৰী ফালে ফুলি আছে, দেখিছে ষ্ট্ৰবেৰী আপোনালোকক দেখাইছোঁ। এইবাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে ষ্ট্ৰবেৰী কৰিছোঁ, কেনেকুৱা হয় আপোনালোকক এতিয়া ফুলিছে, তো লাগিলে লাগিব, তাৰপিছত আপোনালোকক দেখাই দিম, লগাৰ পৰা ধৰি সকলো প্ৰচেছ দেখাম আপোনালোকক। এইফালেদি দিয়া হৈছে এয়া ডাংগুটি, এয়া আছে ধনিয়া, আপোনাৰ দেখিছে এইখিনি ধনিয়া আছে, আৰু ষ্ট্ৰবেৰী এফালেও আছে। এইফালে দেখিছে এইটো ষ্ট্ৰবেৰী, এজোপটো অমিতা পুলি, অমিতা লাগিছে আৰু। এইফালে গোটেই বাৰীখন আপোনালোক দেখাইছোঁ, এইফালেদি বন্ধাকবি এয়া খাই আছোঁ। এইফালেদি আছে এই তাত আছে ভীমকল, ভীমকল আছে। এইফালেদি আপোনালোক বাৰী এইফালে পিছফালে লৈ গৈ আছোঁ, এইফালেদি দেখাওঁ। এয়া হালধি খান্দিছোঁ, হালধি কামত লাগি আছোঁ, হালধিখিনি গুচোৱা হৈ আছে। চাওক এইফালেদি আছিলে হালধি, এইখিনি হালধি গুচাই হোৱাগৈ নাই, এইখিনি গুচাই আছোঁ। এইখিনি চাওক, এইখিনি গুচাই হোৱাগৈ নাই, এইখিনি মাটিখিনি এইবোৰ আছে, এইখিনি গুচাই হৈছে এইফালেদি। এইফালেদি এইখিনি ঘাইখিনি, এইফালে এইখিনি ঘাই থৈছোঁ, এইফালে এইখিনি থৈছোঁ সচলে, এইখিনি সচলে থৈ দিছোঁ। এইখিনি দিব লাগিব, এইখিনি কাৰণে দিবৰ কাৰণে এনেধৰণে ৰাখিছোঁ। ঠেঙুলিখিনি ভঙা হৈ গৈছে, এইখিনি দিব লাগিব। কালি হালধি কচুৰ কাৰণে তলি হাল বোৱা হৈ গ'ল, পাতিলা লৈ গৈছিলোঁ, হাল বালোঁ। এইফালে দি আছে টিঙৰ ওপৰত উৰহি, তাৰপিছত জাতিলাও আছে, দেখাই আছোঁ। এইফালে চাওক এজোপা উৰহি চাং, এইখিনি উৰহি লাগি আছে, তাৰ ওপৰত আছে জাতিলাও, এয়া চাওক টিঙৰ ওপৰত জাতিলাও লাগি আছে, চবফালে খেতি কৰি আছে, কৰা হৈছে। এইফালে এজোপা দেখিছে এজোপা নেপিয়া গাছ, ঘাঁহ গৰু খোৱা গ'ল, এতিয়া আকৌ বাৰিষা হ'লে এজোপা ওলাই আহিব। এইফালে এজোপা মালভোগ কল আছে, এইফালে দিয়ে আপোনালোকে, এইফালে আছে গোহালি, মই দেখাই আছোঁ। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, এইখিনিতে ভিডিঅ'টো আমাৰো বেছিকৈ যি গোটেইখিনি আপোনালোকক দেখাই থাকোঁ, আকৌ নেক্সট এটা ভিডিঅ'ত দেখাম, বহুত দীঘল হৈ যাব ভিডিঅ'টো। সেইকাৰণে আজিলৈ আপোনালোকক বিদায় লৈছোঁ, ধন্যবাদ।